এই ভিডিওটোৰ মাধ্যমেৰে ছাত্ৰ ছাত্ৰী অভিভাৱক তথা সকলো জনসাধাৰণৰ বাবে প্ৰয়োজনীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একেলগে উপস্থাপন কৰা হৈছে। বিশেষকৈ স্কলাৰশ্বিপৰ দুটা অতি জৰুৰী খবৰ উপস্থাপন কৰা হৈছে। 2021 বৰ্ষৰ প্ৰথমটো স্কলাৰশ্বিপৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে। লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে NSPৰ জৰিয়তে NSP মাইনৰিটি বা ঈশানোদয় স্কলাৰশ্বিপৰ বাবে আবেদন কৰিছিল তেওঁলোকৰ বাবেও আছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। লগতে বৃদ্ধি হৈছে কৰোণাৰ সংক্ৰমণ, ইয়াৰ ফলত পুনৰ হ'ব নেকি লকডাউন বা স্কুল কলেজসমূহ বন্ধ হ'ব নেকি, ইয়াৰ শেহতীয়া আপডেট সম্পৰ্কেও আজিৰ ভিডিঅ'টোত উপস্থাপন কৰা হৈছে। সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাবলৈ সবিশেষ লাভ কৰিবৰ বাবে। যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে। প্ৰিয় বন্ধু বান্ধৱীসকল, আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। দেশত আকৌ দ্ৰুতগতিত বৃদ্ধি হৈছে কৰোণাৰ সংক্ৰমণ। কৰোণা ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি পুনৰ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ পদক্ষেপ। কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা বৃদ্ধি পোৱাত গুৱাহাটী মহানগৰ প্ৰশাসনেও কেতবোৰ নীতি নিয়ম নিৰ্ধাৰণ কৰিছে। এতিয়াৰে পৰা ৰাজহুৱা স্থানত 3 তৰপীয়া মাস্ক পিন্ধাটো বাধ্যতামূলক। লগতে ৰাজহুৱা স্থানত চলা ফুৰা কৰোঁতে হস্পিটেল, কাৰ্যালয়, ব্যৱসায় স্থানত বাধ্যতামূলকভাৱে পৰিধান কৰিব লাগিব 3 তৰপীয়া মাস্ক। মাস্ক পৰিধান নকৰিলে আনকি কোনো ধৰণৰ ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিব নোৱাৰিব। লগতে কৰ্মচাৰীসকলেও কৰ্তব্যৰত সময়ত পৰিধান কৰিব লাগিব মাস্ক। এই ক্ষেত্ৰত উল্লেখযোগ্য যে চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া নীতি নিয়ম অমান্য কৰিলে 500 টকা জৰিমনাৰ সন্মুখীন হ'ব লাগিব আৰু যদি দ্বিতীয়বাৰ বা তৃতীয়বাৰ পৰ্যন্ত নিৰ্দেশ অমান্য কৰে তেন্তে ভৰিব লাগিব 1000 টকা। লগতে উল্লেখযোগ্য যে বৰ্তমানলৈকে লকডাউন সম্পৰ্কীয় কোনো ধৰণৰ খবৰ আহি পৰা নাই। যদি কোনো ধৰণৰ খবৰ আহে আমি আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে নিশ্চয় জনাই দিম। এইবাৰ জনাব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। আৰম্ভ কৰা হৈছে 2021 বৰ্ষৰ প্ৰথমটো স্কলাৰশ্বিপ, ইয়াৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ইয়াৰ বাবে আবেদন কৰিব পাৰিব আৰু ইয়াৰ বাবে ছাত্ৰ ছাত্ৰীসকলে 10,000 পৰা 50,000 টকালৈকে লাভ কৰিব পাৰিব। আৰু কোন পৰ্যায়ৰ ছাত্ৰ ছাত্ৰী আবেদন কৰিব পাৰিব সবিশেষ আপোনালোকক জনাব বিচাৰিছোঁ। ইয়াৰ লিংক আমি ডেছক্ৰিপশ্যনত সন্নিৱিষ্ট কৰি ৰাখিছোঁ। এই লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ৱেবছাইটটোলৈ আহিব পাৰিব। ইয়াত আপোনাৰ সম্পূৰ্ণ ডিটেইলছ দি ফিল আপ কৰিব লাগিব। ইয়াত আপোনাৰ ফাৰ্ষ্ট নেম, মিডল নেম, ছাৰ নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, লগতে আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু মেইলিং এড্ৰেছ, তদুপৰি আপোনাৰ ফুল নেম, ফোন নাম্বাৰ, ইমেইল আইডি, লগতে আপোনাৰ লিগেল গাৰ্জেন, লগতে আপোনাৰ ফেমিলি মেম্বাৰ্ছ ইয়াত অন্তৰ্ভুক্ত কৰিব লাগিব। ইয়াৰ পিছত দশম উত্তীৰ্ণ ডিটেইলছসমূহ দিব লাগিব, সেৱা বোৰ্ডৰ নে CBSE, লগতে আপোনাৰ পাৰ্চেণ্টেজ, ইয়েৰ অফ পাছিং, এইসমূহ তথ্য আপুনি দিব লাগিব। তেনেধৰণে দ্বাদশ উত্তীৰ্ণৰ ডিটেইলছসমূহো আপুনি ইয়াত ফিল আপ কৰিব লাগিব। তদুপৰি কাৰেণ্ট একাডেমিক ডিটেইলছসমূহ আপুনি দিব লাগিব, কাৰেণ্ট ষ্টেটাছ, কোৰ্ছ নেম, ইনষ্টিটিউট নেম, এইসমূহ আপুনি দি ল'ব। তাৰপিছত আপোনাৰ এষ্টিমেটেড এনুৱেল এক্সপেন্স ডিটেইলছ, আপোনাৰ যিসমূহ খৰচ হৈছে, এডমিশ্যন ফি, টিউশ্যন ফি, বুক এক্সপেন্সেছ, লজিং এক্সপ্ৰেছ, ফুড এক্সপেন্সেছ, আদাৰ এক্সপেন্সেছ, এইসমূহ আপুনি ফিল আপ কৰি ল'ব। এনেধৰণে ফিল আপ কৰি আপোনালোকে ইয়াৰ তলৰ ফালে দেখিবলৈ পাইছে টিক মাৰ্ক দি ল'ব। এইটোত আই হিয়াৰ বাই ডিক্লেয়াৰ ডেট দ্য ইনফৰ্মেশ্যন, এই অপশ্যনটোত আপোনালোকে টিক মাৰ্ক দি ল'ব। দি যিটো কেপচা আহি আছে, যিটো নম্বৰ আহি আছে, এইটো আপোনালোকে এই ঘৰটোত ফিল আপ কৰিব। কৰি ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ ফৰ্মখন ছাবমিট হৈ যাব আৰু আপোনালোকে ন্যূনতম 10,000 টকা লাভ কৰিব পাৰিব। লগতে উল্লেখযোগ্য যে ইয়াৰ বাবে যিহেতু বেংক একাউণ্ট আপডেট কৰিব লগা হোৱা নাই, নিশ্চয় আপোনালোকে ভাবিব পাৰে বেংক একাউণ্ট নিদিয়াকৈ টকা কেনেকৈ লাভ কৰিব। এই ক্ষেত্ৰত উল্লেখযোগ্য যে প্ৰথমে আপোনালোকে মেৰিট লিষ্টত ছিলেকশ্যন লাভ কৰিব লাগিব আৰু মেৰিট লিষ্টত ছিলেকশ্যন লাভ কৰাৰ পিছতহে আপোনালোকে বেংক একাউণ্ট আপডেট কৰিবলৈ সুবিধা লাভ কৰিব। এতিয়া আমি জনাব বিচাৰিছোঁ ইয়াৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া সম্পৰ্কে। ইলিজিবিলিটি ক্ৰাইটেৰিয়া সম্পৰ্কে ইয়াত উল্লেখ কৰা অনুসৰি দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই স্কলাৰশ্বিপটো প্ৰদান কৰা হৈছে। সেয়েহে দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে BA, BSc, BCom, BEd, BPharm, ডিপ্ল'মা আদি কোৰ্ছ কৰি আছে তেওঁলোকক 10,000 টকা প্ৰদান কৰা হ'ব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে BE, BTech, MBBS কৰি আছে তেওঁলোকক 30,000 টকা প্ৰদান কৰা হ'ব। আৰু ইয়াৰ আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু আবেদন প্ৰক্ৰিয়াৰ শেষ তাৰিখ হৈছে 30 এপ্ৰিল 2021। 30 এপ্ৰিললৈকে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব লাগিব আৰু ইয়াৰ ৰিজাল্ট এনাউন্স কৰা হ'ব 31 জুলাই তাৰিখে। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে যিকোনো ষ্ট্ৰীমৰ পৰা আৰ্টছ, ছায়েন্স, কমাৰ্চ যিয়ে নহওক কিয় যদি গ্ৰেজুৱেশ্যন কৰি আছে আপোনালোকে ইয়াৰ বাবে আবেদন কৰি ৰাখক। অতি সুখবৰ, ইয়াৰ অতি শীঘ্ৰে আপোনালোকে ইয়াৰ 10,000 টকা লাভ কৰিব পাৰিব। এইবাৰ জনাব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে স্কলাৰশ্বিপৰ দ্বিতীয়টো আপডেট সম্পৰ্কে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহিছে অতি সুখবৰ। NSP স্কলাৰশ্বিপ পৰ্টেলৰ জৰিয়তে যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰি মেট্ৰিক নাইবা পষ্ট মেট্ৰিকৰ বিভিন্ন স্কলাৰশ্বিপসমূহৰ বাবে আবেদন কৰিছিল তেওঁলোকৰ পে'মেণ্ট ৰিলিজ কৰা হৈছে। কেতিয়াকৈ সোমাব বেংক একাউণ্টত, কেতিয়াকৈ আহিব এই টকা সবিশেষ আপোনালোকক জনাব বিচাৰিছোঁ। ইয়াৰ বাবে আপোনালোকে মোবাইলতে যিকোনো এটা ব্ৰাউজাৰত NSP এনেধৰণে লিখি ছাৰ্চ কৰিব।
এন এছ পি চাৰ্চ কৰাৰ লগে লগে আপোনালোকে প্ৰথমতে যিটো ৱেবছাইট দেখিবলৈ পাব নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ, যিটো পৰ্টেলৰ জৰিয়তে আপোনালোকে আবেদন কৰিছিলে, এই পৰ্টেলত আপোনালোকে ক্লিক কৰি ল'ব। এই ৱেবছাইটত ক্লিক কৰাৰ লগে লগে ইয়াৰ হোম পেজত আপোনালোকে এনেধৰণে দেখিবলৈ পাব। ইয়াত আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰিব লাগিব। ইয়াত যিটো প্ৰথমতে আহি আছে নিউ ৰেজিষ্ট্ৰেশ্যনৰ পিছত লগ ইন অপশ্যন আছে, লগ ইন অপশ্যনত আপুনি ক্লিক কৰি ল'ব। ইয়াত ক্লিক কৰিলে আপোনালোকে প্ৰথমত যিটো আহি আছে ফ্ৰেছ 2020-21 অৰ্থাৎ নতুনকৈ যিসকলে 2020 বৰ্ষত আবেদন কৰিছে তেওঁলোকে ফ্ৰেছ অপশ্যনটোত ক্লিক কৰি ল'ব। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে 2017 বৰ্ষত, 18 বৰ্ষত নাইবা 19 বৰ্ষত বিভিন্ন স্কলাৰশ্বিপৰ বাবে আবেদন কৰিছিল তেওঁলোকে সেই অনুসাৰে ৰিনুৱেল অপশ্যনত ক্লিক কৰি ল'ব। যিহেতু কেইবাটাও স্কলাৰশ্বিপ ৰিনুৱেল কৰিব লাগে, দুবছৰ তিনিবছৰৰ বাবে ইয়াৰ পে'মেণ্ট প্ৰদান কৰা হয়, সেই অনুসাৰে আপোনালোকে কৰি ল'ব। কৰাৰ পিছত পুনৰ অন্য এটা পেজলৈ আহিব। এই পেজটোত অহাৰ পিছত আপোনালোকে তলৰ ফাললৈ স্ক্ৰল ডাউন কৰি ল'ব। ইয়াত আপোনালোকে এপ্লিকেশ্যন আইডি, পাছৱৰ্ড লগতে কেপচা কোডটো বহাব লাগিব। আপোনাৰ যি এপ্লিকেশ্যন আইডি আছে লগতে পাছৱৰ্ড আৰু কাষত যিটো সংখ্যা আখৰৰ এটা কেপচা আহি আছে এইটো আপুনি বহাই লৈ লগ ইন অপশ্যনত ক্লিক কৰি ল'ব। আৰু লগ ইন অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ পে'মেণ্ট ষ্টেটাছ, এপ্লিকেশ্যন ষ্টেটাছ আপোনালোকে দেখিবলৈ পাব। ইয়াত দেখুওৱা গৈছে এপ্লিকেশ্যন ষ্টেটাছ, এপ্লিকেশ্যন চেণ্ড টু PFMS ফৰ পে'মেণ্ট, অৰ্থাৎ যিহেতু ইয়াৰ পে'মেণ্টটো প্ৰদান কৰে PFMS-এ, গতিকে PFMS-লৈ তথ্যসমূহ প্ৰেৰণ কৰা হৈছে। আৰু PFMS-এ টকাটো প্ৰদান কৰাৰ লগে লগে এই ছাত্ৰজনে নিজৰ বেংক একাউণ্টৰ জৰিয়তে স্কলাৰশ্বিপৰ টকা লাভ কৰিব পাৰিব। আৰু ইয়াত বাকী অপশ্যনসমূহ ভেৰিফাইড দেখুওৱা গৈছে, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এওঁৰ এপ্লিকেশ্যন কমপ্লিট হৈছে আৰু টকাটো অতি শীঘ্ৰে এওঁ লাভ কৰিব। আৰু আপোনালোকেও নিজৰ এপ্লিকেশ্যন ষ্টেটাছ এইদৰে এন এছ পি পৰ্টেলৰ জৰিয়তে চাব পাৰিব। বিভিন্ন সময়ত যিসকল ছাত্ৰ ছাত্ৰীয়ে এন এছ পি পৰ্টেলৰ জৰিয়তে বিভিন্ন স্কলাৰশ্বিপৰ বাবে আবেদন কৰিছিল, যিহেতু এন এছ পি স্কলাৰশ্বিপৰ অধীনত বহুকেইটা স্কলাৰশ্বিপ প্ৰদান কৰা হৈছে। লগতে এইবাৰ আমি জনাব বিচাৰিছোঁ ইয়াৰ PFMS-ৰ জৰিয়তে কিদৰে আপোনাৰ পে'মেণ্ট টেক কৰিব পাৰিব। ইয়াৰ বাবে যিকোনো এটা ব্ৰাউজাৰত আপোনালোকে PFMS এনেধৰণে চাৰ্চ কৰিব, PFMS এনেধৰণে লিখি পেলাই চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে ইয়াৰ প্ৰথমতে যিটো আহি আছে PFMS.NIC.in এই ৱেবছাইটটোত আপোনালোকে ক্লিক কৰি ল'ব। চৰকাৰী ৱেবছাইট আপোনালোকে এই ৱেবছাইটৰ জৰিয়তে কোনো অসুবিধা নহয়, আপোনালোকে চাব পাৰিব। ইয়াত আপোনালোকে ক্লিক কৰাৰ পিছত তলৰ ফাললৈ স্ক্ৰল ডাউন কৰিব, ইয়াতো আপোনালোকে পে'মেণ্ট ট্ৰেক কৰিব পাৰিব। তলৰ ফাললৈ স্ক্ৰল ডাউন কৰিলে ট্ৰেক এন এছ পি পে'মেণ্টছ আপোনালোকে দেখিবলৈ পাইছে। ট্ৰেক এন এছ পি পে'মেণ্ট অপশ্যনত আপোনালোকে ক্লিক কৰি ল'ব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিছিল এপ্লাই কৰোঁতে যিটো বেংক একাউণ্ট দিছিলে এই বেংকৰ ডিটেইলছ দিব লাগিব, বেংকৰ নাম লগতে একাউণ্ট নেম, একাউণ্ট নাম্বাৰ লগতে এন এছ পি এপ্লিকেশ্যন আইডিটো দিব লাগিব। আৰু ইয়াৰো কাষত যিটো কেপচা আহি আছে সংখ্যা আখৰৰ এইটো যেনেধৰণে আহিছে তেনেধৰণে আপোনালোকে বহাই ল'ব। এই সকলো ডিটেইলছ ফিল আপ কৰি পেলাই আপোনালোকে চাৰ্চ অপশ্যনত ক্লিক কৰি দিব। চাৰ্চ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ পে'মেণ্টটো টেক কৰিব পাৰিব, কেতিয়াকৈ আপোনাৰ টকা বেংকত সোমাব সবিশেষ আপুনি লাভ কৰিব পাৰিব। প্ৰিয় বন্ধু বান্ধৱীসকল, আশা ৰাখিছোঁ ভিডিঅ'টো চাই ভাল লাগিল। যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, আৰু যদিহে প্ৰথমবাৰলৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, কাৰণ আমি ছাত্ৰ ছাত্ৰী আৰু নিবনুৱা যুৱক যুৱতীসকলক সহায়ৰ বাবে শিক্ষামূলক বা বাতৰি, জব আপডেট, শিক্ষাসমল আদিবোৰ আনি থাকোঁ। সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে সকলোকে পুনৰ অনুৰোধ কৰিছোঁ। শেষলৈকে চোৱাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। জয়।